নামটো কওক, আপুনি কৈ দিয়ক নামটো। ঈশ্বৰৰ প্ৰশংসা হওক। মোৰ নাম শ্ৰীমতী জুমি গগৈ। ঘৰ মোৰ চেপনটিখুব। আমি আহিছিলোঁ 19 চনৰ এপ্ৰিল মাহৰ 21 তাৰিখে। এই ল'ৰাজনৰ অসুখ হৈছিলে, অসুখটো নাৰ্ভৰ বুলি ক'লে ডক্টৰে। দেখাওঁতে মানে দৰৱবোৰ যিমানে খালে মানে সিমানে বেছি হৈ গৈ থাকিলে। তাৰ এপ্ৰিল মাহৰ মানে সেইখিনি মৰাণত দেখালোঁ, মৰাণত দেখাওঁ কথাও একো মাতেই শুনিব নাই, জেঠী মাতটো শুনিব নোৱাৰে, ইমানেই ভয় কৰে। পোহৰ একেবাৰে চাব নোৱাৰো, দৰ্জা দৰ্জা খিৰিকি বন্ধ কৰি আমি ভিতৰত সোমাই থাকোঁ, থাকিবলগীয়া হ'ল। মাক পুতেক দুটা ই মোক এৰিব নোৱাৰে, ধৰি থাকিব লাগে, একেবাৰে একো মাতেই শুনিব নোৱাৰে, মানে কাপোৰ মাৰি ধৰিলে সোমালে তাবিজ আছিলে, চব খুলিলোঁ, তাৰপিছত বহুত মুকলি লাগিলে। মই সেইদিনা সোমাব নোৱাৰিলোঁ নামঘৰত, মোৰ অসুবিধা। মই এনেকৈ দেউতাকৰ লগতে সোমালি, মামাকে ধৰি ধৰি নি পেলাই নামঘৰত ভৰালে। গাড়ীতে বহি থাকিলোঁ, গাড়ীতে বহি থাকিছোঁ যদি ভয় লাগিছে কি হ'ব বুলি, তাবিজ চাবিজ চব খুলি নি পেলাই মামাকে মোৰ হাতত দিলেগৈ। আজিলৈকে তাবিজ নাই। তাৰপাছত প্ৰাৰ্থনা শেষত দেখিছোঁ সি মানে খোজকাঢ়ি পেলাই গাড়ীলৈকে গৈছে। বহুত মানুহ আছিলে, সাক্ষ্য দিবলৈ নহ'লে বহুত ভিৰ আছিলে। মানে সেই ইয়াৰ পৰা যি মানে পোহৰটো শুনি গ'ল, মাত শুনি গ'ল, সেয়া ভাল হৈ গ'ল একেবাৰে। প্ৰাৰ্থনা কৰিবলৈ শিকিলোঁ, সদায় প্ৰাৰ্থনা মানে সদায় প্ৰাৰ্থনা শুনি শুনি কেতিয়া ইমানখিনি সুস্থ হৈ গ'ল ক'বই নোৱাৰিলোঁ। এতিয়া সেইটোৱে কথা, আজি সেই পোহৰটো কথা আমাৰ ইয়াত বহুত অপপ্ৰচাৰ চলাই থাকে। কিছুমানে কয় এইটো টৰ্চ লাইটৰ পোহৰটো বনাই কিনে বিজনেছ কৰিছে দেই। এতিয়া মানুহে ক'লেও বিশ্বাস নকৰে যে এতিয়া তোমাক যে এইটো দেখুৱাইছে যে এনেকুৱা বহুত সাক্ষী আছে ন, এইজনো এতিয়া গোলাঘাটৰ পৰা আহিছে, এইজনো গোলাঘাটৰ পৰা আহিছে, অঁ বোকাঘাটৰ পৰা, তেখেতেও তেনেকৈ ঘৰতে এনেকৈ পোহৰ পালে। কি হৈছিলে অকণমান কৈ দিব, কেনেকৈ পোহৰটো দেখিলে? মই 13 তাৰিখে ৰাতি, শনিবাৰ দেওবাৰ ইয়ালৈ মই অহা কথা আছিলে, আহোঁতে ৰাতি 11:30 বজাত মই বিচনাত উঠিছোঁ। বিচনাত উঠি মানে শুব পৰা নাই মই, তাৰমানে এই ভাং খোৱা মানুহৰ লেখীয়া গোটেই গাটো মানে একদম হেৰি কৰি পেলাইছে, আৰু ফুলা কৰি পেলাইছে, একদম পাতলা কৰি পেলাইছে। মই চকুকেইটা মুদিছোঁ যদিও তেওঁ মানে কিবা পোহৰ এটা পাইছোঁ আৰু। খালি মোৰ এইটোৱে মনত ভাব আহিছে, হালে লুইয়া মানে পাতলা হৈ মানে কিবা পোহৰ এটা ওপৰলৈ উঠি আহে, সূৰ্য যেনেকৈ পোহৰটো ওপৰলৈ উঠি আহে তেনেকৈ মানে উঠি আহে হালখেৰি। তেনেকুৱাতে উঠি আছে, মোৰ পিয়া লাগিছে, মোবাইলটো যেনে তেনে জ্বলাইছোঁ, জ্বলাই লৈ পেলাই পোহৰটো বিচনাতে থ'লোঁ, এওঁফালে চাইছোঁ। মোৰ খালি এটাই পিয়া লাগিছে, তেজ খাওঁ নে পানী খাওঁ, তেজ খাওঁ নে পানী খাওঁ, এইটোৱে মোৰ লাগিছে তাৰমানে। তাৰপিছত যেনে তেনে উঠি আহিলোঁ মই সেই টেবুলখনলৈ, ডাইনিংখনতে মগ এটা থৈ, মগ এটা থওঁতে সেই মগৰ পানীকণ খাই পেলাই মই আকৌ বিচনাত উঠি দিলোঁ। বিচনাত উঠি দিলত তেতিয়া মই শুব পৰা নাই তাৰমানে, তেতিয়া আৰু বেছি মানে হালে লুইয়া যীচুপিতা এনেকুৱা হৈছে। তাৰপিছত আকৌ মই বিচনাৰ পৰা উঠি পেলাই বহি দিলোঁ, এওঁক দুবাৰমান মাতিলোঁ, এওঁ এনেকৈ অঁ বুলি কৈ পেলাই শুই থাকিলে। তাৰপিছত মই একদম ডাইৰেক্ট পোহৰ চোহৰ একো নাই, কিন্তু মোৰ গোসাঁইঘৰ পোহৰ হৈ আছিলোঁ, গোসাঁইঘৰ পোহৰ হৈ আছে। তাৰপৰা টিংখন খুলিছোঁ, টিঙৰ দৰ্জা মানে পাতি লৈছোঁ, পাতি লৈ গেট দিছিলোঁ, সেইখন আঁতৰাই পেলাই মই ধুনীয়াকৈ সোমাই গৈছোঁ। বাইবেল ভাগ এনেকৈ থৈছিলোঁ, কিন্তু বাইবেল ভাগ এনেকুৱা হৈ আছে, তাৰমানে গোটেই পোহৰ মানে বগা হৈ আছে, তাৰমানে বস্তু বগা হৈ। তাৰপিছত মই এনেকৈ ধৰিবলৈ যাওঁতে এনেকৈ ধৰি ল'লোৱে, এয়াই দুটাত বহিলে বাইবেলখন বহাৰ লগে লগে মোক এনেকৈ টানি পেলাই লৈ গুচি আহিলে, হাতেৰে এনেকৈ টানি পেলাই লৈ আহিলে। তাৰপিছত এবাৰ এনেকৈ ওপৰলৈ গ'লোঁ, সেইখিনিলৈকে মোৰ মনত আছে আৰু। তাৰপিছত ওপৰৰ পৰা কিবা পোহৰ এটা চকৰ এটা আহি পেলাই মোৰ কিতাপৰ সিহঁতি একদম বুকুৰ ভিতৰলৈকে মোৰ সোমাই গ'ল। সোমাই যোৱাৰ পিছত তাৰপিছত তেতিয়া সেই কিতাপ এনেকৈ এৰুৱাব খুজিছে, এৰুৱাব পৰা নাই, সেইখিনি মোৰ মনত আছে। কিন্তু তেতিয়া এবাৰ মাত মাতিছোঁ, যাই যীশুপিতা বুলি তিনিবাৰ কৈছে বুলি কৈছে। তেতিয়াই মোৰ তাৰমানে এইফালেদি তেজৰ লেখীয়া মানে কিবা মুখেদি ওলাই গুচি গৈছে ৰঙা হৈ পেলাই। তাৰপিছত মোৰ মানে এই পিতাক যেনেকৈ ভৰিত এনেকৈ দিওঁতে লাগি গ'ল, এই যীশুপিতা লিখিয়াই মই তেনেকুৱাই হৈ গ'লোঁ মানুহটো। তাৰপিছত মোৰ ঠাণ্ডা আহে,
ঠাণ্ডা লাগে গোটেই মুহাৰি চিঙি ভাঙি কৰি আহে, তেওঁ খালী কাটৰ কৰোঁ এনেকৈ লৈ যায়, সেই পিতা সেই পিতা সেই পিতা সেইটোৱে আৰু, খালী পিতা পিতাইটোৱে মোৰ হেৰি আহে। তাৰপিছত মোক কৈছে থাকিম মই কিন্তু ইয়াত ইয়াত থাকিম, তহঁতি চবেই শুনিলোঁ। কিন্তু মই ইমান ডাঙৰ ডাঙৰকৈ কৈছোঁ, কিবা ৰাগো এটা টানিছোঁ মানে পদলিখে এটা টানি, তাৰমানে মই কিন্তু বহুত ডাঙৰ ডাঙৰকৈ কৈছোঁ, তেওঁলোকে কৈছে মই শুনা নাই, মানে ধৰি লওক হাতেৰে আঙুটি ভাঙুটি কৰি পেলাই কথাবোৰ মানে কৈছে, উচ্চাৰণ কৰি কৈছে, কিন্তু ফুটা নাই শব্দটো। এনেকৈ গোটেই ৰাতি আমি শুনিলোঁ ভয়তে, প্ৰথমতে ভাবিছোঁ প্ৰেচাৰ চেচাৰ হৈছে নেকি, মানে মানুহজনটো ফিট হৈ গৈছে, কিবা মানে ওলাই গৈছে তেনেকুৱা ধৰণৰ। তাৰপিছত গোটেই ৰাতিটোতো গোটেইখিনিয়ে পহৰা দি থাকিলোঁ, কালি আহিবলৈ খুব গাটো বেয়া লাগিলে, কিন্তু পাইছোঁহি মানে যিখিনি মানে তেওঁক মোক দৰ্শন দিবলগীয়া আছিলে মোক দৰ্শন দিলে মই পাইছোঁ, মই খুচি হৈছে, তাৰমানে তেওঁ চৰণতে মই সকলো অৰ্পণ কৰিলোঁ। পিতৃ কাৰণে অকণমান ভয় হৈছে আৰু, পিতৃ মাতৃ এতিয়াতো নামানিব না, এতিয়া ঈশ্বৰ হৈছে নিৰাকাৰ, তেওঁ কোনো আকাৰ নাই দেই, তেওঁ হৈছে পোহৰ, আৰু সেই পোহৰটোৱে মোক আজি বাট দেখুৱাই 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 নি আছে। এতিয়া ময়ো ঘৰখনত যেতিয়া তিনিজনী ছোৱালী পাগলী হৈছিলে, ময়ো পগলা হ'লোঁ, ভাই মৰিলে ছুইচাইড কৰি কিনে, ভাগিন মৰিলে ছবছৰ দিন আছিলে, তেতিয়া মই উপায় পোৱা নাছিলোঁ ক'ত যাম কি কৰিম, ইমান ভাওনা সকাম পাতিলোঁ ক'তো শান্তি নেপালোঁ। কিন্তু সেই পোহৰটোৱে পশ্চিমফালৰ পৰা আহি মূৰত সোমালে, আৰু সোমোৱাৰ লগে লগে ময়ো সুস্থ হৈ গ'লোঁ। আৰু একেটাই পোহৰ সেই য'ত এতিয়া আমি নামঘৰটো বনাইছোঁ, তাতে আহি কিনে দুপৰীয়াখিনি সময়ত আহি ক'লে ইয়াতে ঘৰ এটা বনা, তো সেই তেনেকৈ সৰুকৈ ঘৰটো বনোৱাৰ পিছৰ পৰা লাহে লাহে আজি 17 বছৰতে ইমান ডাঙৰ হৈ গৈ আছে। এইটো এতিয়া এমাহৰ ভিতৰতে গমেই নাপালে মোক কেনেকৈ ঠেলি ঠেলি আনিলে আলে ৰাতিপুৱাই, অনাৰ লগে লগে ইয়াতে মানে ঘৰটো বনাবলৈ মন যোৱা কৰি দিলে, আৰু এইটো কাৰণে একে মাহতে ইমান ডাঙৰ ঘৰটো ক'ৰপৰা কেনেকৈ ইমান ৰাইজে আহি কাম বন কৰি দিলে, সকলোৱে সহায় কৰি দিলে, এতিয়া তেওঁলোকে আহিছে চেপনৰ পৰা ন, তেওঁলোকেও এতিয়া সেইদিনাখন মিঠাতে লেটিন লৈ আহিছে ইয়াত প্ৰতিষ্ঠা দিৱসৰ কাৰণে ন, তাৰপিছতে হ'ব হ'ব এদিন ক'লো বুজিছোঁ মোক পোহৰ এটা দেখাই দিবা, তাৰপিছত সেইদিনা নেদেখিলোঁ, তাৰ পিছদিনা নিশা 10টামান বজাত শুইছিলোঁ মই, সৰু সৰুকৈ একদম পোহৰ দুটা নীলা নিচিনা পোহৰ দুটা দেখালে, তাৰপিছত মই টচটো গাঁৱৰ ওচৰতে আছিলে টচটো মাৰি দিছোঁ, টচটো মাৰিলে পোহৰটো নেদেখোঁ, তাৰপিছত পোহৰটো আকৌ চকু মেলি চাওঁ লাইট জ্বলি আছে নি ক'ৰবাত, নাই পোহৰটো, তেতিয়া দুবাৰ চালোঁ, তাৰপিছত ভয় লাগিলে কাপোৰখন জোকমাই শুই থাকিলে, কি দিছে ক'লে ক'ত থাকে, ৱেষ্ট বেংগলত আছে, ৱেষ্ট বেংগলত, অঁ অঁ ঠিক আছে।